নমস্কার বন্ধু বান্ধৱীসকল, আৰু এটা নতুন ভিডিঅ'লৈ আমি আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, লাষ্ট ভিডিঅ'টোত আমি আপোনালোকক আসামৰ ইকনমি, অসমৰ অৰ্থনীতিৰ বিষয়ে আমি আপোনালোকৰ লগত কথা পাতিছিলোঁ, আৰু আজিৰ এই ভিডিঅ'টোত আমি ইণ্ডিয়ান ইকনমিৰ লগত ৰিলেটেড কেইটামান প্ৰশ্ন আপোনালোকক প্ৰভাইড কৰিম। চ' বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্নসমূহ আমি আপোনালোকক প্ৰভাইড কৰিম, আপুনি এই ভিডিঅ'টো আমাৰ লগত শেষলৈ চাই থাকিব। কিন্তু লগতে মই আপোনালোকক ক'ব বিচাৰোঁ যে আপুনি আমাৰ টেলিগ্ৰাম, ইনষ্টাগ্ৰাম আৰু ফেচবুকত যদি এতিয়ালৈকে জইন হোৱা নাই, সকলোতে আপুনি জইন হওক, আপোনাৰ এই হেল্প হ'ব। লগতে ডেছক্ৰিপশ্যনত লিংক আছে, আপুনি আমাৰ ৱেবছাইটত নিশ্চয় ভিজিট কৰিব। তাত ভিজিট কৰিলে আপুনি বহুত বেছি আপুনি কুৱেশ্যন এনচাৰসমূহ পাই যাব। চ' আপুনি টেলিগ্ৰাম আৰু আমাৰ ৱেবছাইটত দুইটাতে ভিজিট কৰিবই, টেলিগ্ৰামত জইন হ'বই। চ' আপোনাক মই ৰিকুৱেষ্ট কৰিম আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু ইয়াৰ আগতে আৰু এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি আমাৰ চেনেলত নতুন, চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো ভাল পালে এটা লাইক নিশ্চয় কৰিব। চ' আজি ভিডিঅ'ৰ প্ৰথম প্ৰশ্ন আছে যে ভাৰতত পোনপ্ৰথমে কাগজৰ মুদ্ৰা কেতিয়া প্ৰচলন কৰা হৈছিল, কেতিয়াৰ পৰা প্ৰচলন হৈছিল। ইয়াৰ উত্তৰটো আছে 1861 চনৰ পৰা। বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এইটো, ঠিক আছে। 1861 চনৰ পৰা ভাৰতত পোনপ্ৰথমবাৰৰ বাবে কাগজী মুদ্ৰা প্ৰচলন হৈছিল। নেক্সট ইজ যে পিয়'ৰ বেংকিং নাথিং এলছ এ কল কণ্টেণ্টাৰ কোনটো বেংকৰ আছিল, ষ্টেট বেংক অফ ইণ্ডিয়াৰ শ্লোগান আছিল, শ্লোগানটো আপুনি ভালকৈ মনত ৰাখিব। নেক্সট কুৱেশ্যনটো আছে যে ভাৰতৰ আৰ্থিক নীতি কোনে তৈয়াৰ কৰিছিল, অৰ্থাৎ ভাৰতৰ আৰ্থিক নীতি, ইকনমিক নীতিটো কোনে তৈয়াৰ কৰিছিল। মিনিষ্ট্ৰী অফ ফাইনেন্সে এই ভাৰতৰ আৰ্থিক নীতিটো তৈয়াৰ। চ' আহক আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো। নেক্সট কুৱেশ্যনটোত কি আছে, কুৱেশ্যন নম্বৰ 4, কোনটো পঞ্চবাৰ্ষিক পৰিকল্পনাৰ লক্ষ্য আছিল অৰ্থনীতিৰ বৈষম্য সংশোধন কৰা। কোনটো পঞ্চবাৰ্ষিক পৰিকল্পনা, প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ লক্ষ্য কি আছিল, অৰ্থনীতিৰ বৈষম্য সংশোধন কৰা। নেক্সট কুৱেশ্যনটো আছে যে কোনখন দেশ ছাৰ্কৰ সদস্য নহয়। ফাৰ্ষ্ট অফ অল, ইয়াত ছাৰ্কৰ ফুল ফৰ্ম কি যদি আপুনি জানে আমাক কমেণ্টত জনাব, ইম্পৰ্টেণ্ট হয়, আহি যাব পাৰে, কোনো ঠিক নাই। ছাৰ্কৰ সদস্য নহয়, ম্যানমাৰটো হৈছে ছাৰ্কৰ সদস্য নহয়। ইয়াৰ পিছতে আছে যে অৰ্থনীতিৰ পিতৃ বুলি কাক কোৱা হয়। প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে আদাম স্মিথক অৰ্থনীতিৰ পিতৃ বুলি কোৱা হয়। আমি আপোনালোকৰ কাৰণে টাৰ্গেট আসাম পুলিচ 2022 নামৰ এটা ইবুক ক্ৰিয়েট কৰিছোঁ, আৰু এই ইবুকটোত আমি কমপ্লিটলি 1200+ কোৱালিটি কুৱেশ্যন আমি আপোনালোকক প্ৰভাইড কৰিছোঁ। এণ্ড অল অফ দিছ কুৱেশ্যন আৰ ভেৰি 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 ইম্পৰ্টেণ্ট, আপুনি ভালকৈ লক্ষ্য কৰিব। চ' এই ইবুকটোত আমি কি কি প্ৰভাইড কৰিছোঁ আপোনালোকক এটা আৱাস দিব বিচাৰিছোঁ, যে আমি মিক্সড MCQ হিষ্ট্ৰীৰ লগত কুৱেশ্যন আমি ইনক্লুড কৰিছোঁ, মিক্সড MCQৰ কুৱেশ্যনো ইনক্লুড কৰিছোঁ। লেংগুৱেজ এণ্ড লিটাৰেচাৰ, ফেমাছ পাৰ্চন এণ্ড ফেমাছ প্লেচ, এৱাৰ্ডছ এণ্ড অনাৰ্ছ, ফেষ্টিভেল, গেমছ এণ্ড স্পৰ্টছ, কাৰেণ্ট এফেয়াৰ, ফাৰ্ষ্ট ইণ্ডিয়া, এই সকলোবোৰ টপিকৰ উপৰিও আমি বহুত বেছি এক্সট্ৰা প্ৰশ্ন আমি আপোনালোকক প্ৰভাইড কৰিছোঁ, এক্সট্ৰা বস্তু আমি প্ৰভাইড কৰিছোঁ এই ইবুকটোত। চ' আপুনি যদি ল'ব বিচাৰে, ডেছক্ৰিপশ্যনত লিংক আছে, আপুনি চেক আউট কৰিব, বহুত বেছি আপোনাৰ হেল্প হ'ব। নেক্সট কুৱেশ্যন আছে যে ভাৰতীয় অৰ্থনীতিৰ প্ৰকাৰ কি, মিশ্ৰ অৰ্থনীতি, এইটো ইম্পৰ্টেণ্ট হয়। RBIয়ে জাৰি কৰা প্ৰথম কাগজৰ মুদ্ৰা কি আছিল, পাঁচটকীয়া কাগজৰ মুদ্ৰাটো আছিল RBIয়ে জাৰি কৰা প্ৰথম কাগজী মুদ্ৰা। নেক্সট কুৱেশ্যনটো আছে যে ভাৰতৰ প্ৰগ্ৰেছিভ টেক্স কি, ইনকাম টেক্স হৈছে ভাৰতৰ প্ৰগ্ৰেছিভ টেক্সট। ইয়াৰ পিছতে আছে কুৱেশ্যন নম্বৰ 10, কিমান চনত 6টা ভাৰতীয় বেংকক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল, 1980 চনত 6টা ভাৰতীয় বেংকক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল। ইয়াত কি কি বেংক সেইটো আপুনি যদি জানে আমাক কমেণ্টত নিশ্চয় জনাব, ইয়াত 6টা বুলি কৈছে, কোন 6টা বেংক। চ' নেক্সট কুৱেশ্যনটো আছে যে কোন চনত ৰাষ্ট্ৰীয় বীজ নিগম স্থাপন কৰা হৈছিল, 1963 চনত ৰাষ্ট্ৰীয় বীজ নিগম স্থাপন কৰা হৈছিল। ইয়াৰ পিছতে আছে কুৱেশ্যন নম্বৰ 13, কি আছে GDPৰ ক্ষেত্ৰত বিশ্বত ভাৰতৰ অৱস্থান কি, পঞ্চম। GDPৰ ক্ষেত্ৰত বিশ্বত ভাৰতৰ অৱস্থান হৈছে পঞ্চম, এইটো ইম্পৰ্টেণ্ট হয়, ভালকৈ মনত ৰাখিব। ইয়াৰ পিছত আছে যে ভাৰতবৰ্ষৰ পৰিকল্পনা আয়োগ কেতিয়া গঠন কৰা হৈছিল, 1950 চনত ভাৰতৰ পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল। RBIয়ে কেতিয়া প্ৰতিষ্ঠা কৰাইছিল, অৰ্থাৎ RBI কেতিয়া প্ৰতিষ্ঠা কৰাইছিল, 1935 চনত RBI প্ৰতিষ্ঠা কৰা হৈছিল। নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়ো, কোন জাতৰ গৰুৱে সৰ্বোচ্চ পৰিমাণৰ গাখীৰ উৎপাদন কৰে, এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে হাৰিয়ানী জাতৰ গৰুৱে সৰ্বোচ্চ পৰিমাণৰ গাখীৰ উৎপাদন কৰে। কোন চনত কেন্দ্ৰীয় ৰেচম বোৰ্ড প্ৰতিষ্ঠিত হৈছিল, 1948 চনত ভাৰতত কেন্দ্ৰীয় ৰেচম বোৰ্ড প্ৰতিষ্ঠিত হৈছিল। নেক্সট কুৱেশ্যনলৈ আমি আগবাঢ়ো, কুৱেশ্যন নম্বৰ 19, কোন ৰাজ্যত কেন্দ্ৰীয় মহ গৱেষণা প্ৰতিষ্ঠান আছে, হাৰিয়ানাত আছে। ইয়াৰ পিছত আছে যে এই হাৰিয়ানাত কেন্দ্ৰীয় মহ গৱেষণা প্ৰতিষ্ঠানটো আছে, 1985 চনত প্ৰতিষ্ঠা কৰা হৈছিল এই কেন্দ্ৰীয় মহ গৱেষণা প্ৰতিষ্ঠানটো। বিশ্বৰ লোহাৰ উৎপাদনৰ ক্ষেত্ৰত ভাৰতৰ স্থান কি, চতুৰ্থ, ঠিক আছে। নেক্সট কুৱেশ্যনটো আছে যে চৰকাৰী ৰাজহৰ বৃহৎ উৎস কি, পৰোক্ষ কৰ। চৰকাৰী ৰাজহৰ বৃহৎ উৎস হৈছে পৰোক্ষ কৰ। ইয়াৰ পিছতে আছে কুৱেশ্যন নম্বৰ 22, ভাৰতৰ কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাত গধুৰ উদ্যোগৰ ওপৰত অগ্ৰাধিকাৰ দিয়া হৈছিল, দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়ত। ইয়াৰ পিছত আছে কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনা মহালানাবিছ মডেলৰ ওপৰত ভিত্তি কৰি নিৰ্ধাৰণ কৰা হৈছিল, দ্বিতীয় পঞ্চবাৰ্ষিক
পরিকল্পনা ইয়ার পিছত আছে কুয়েশন নম্বর 24 মন্দাবস্থার সময়ত দেশের অর্থনৈতিক উদ্ধার করার প্রধান উপায় কি ঘাটি বাজেট ঘাটি বাজেট হচ্ছে মন্দাবস্থার সময়ত দেশের অর্থনৈতিক উদ্ধার করার প্রধান উপায় ইয়ার পিছত আছে কুয়েশন নম্বর 25 কোনখন পঞ্চবার্ষিক পরিকল্পনার সময়ত সেউজ বিপ্লব অর্থাৎ গ্রিন রেভলিউশন আরম্ভ হয়েছিল গ্রিন রেভলিউশন আরম্ভ হয়েছিল তৃতীয় পঞ্চবার্ষিক পরিকল্পনার সময়ত ইয়ার পিছত আছে যে ভারতবর্ষৰ অৰ্থনৈতিক পৰিকল্পনা চূড়ান্ত অনুমোদন জনোৱা অনুষ্ঠানৰ নাম কি জাতীয় উন্নয়ন পৰিষদ ইয়াৰ পিছত আছে কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাত পৰিয়াল পৰিকল্পনা আঁচনি ৰূপায়ণ কৰা হৈছিল প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাত ঠিক আছে নেক্সট কুৱেশ্যনটোলৈ আমি আগবম নেক্সট কুৱেশ্যন আছে কুৱেশ্যন নম্বৰ 28 কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাত কৃষিৰ ওপৰত গুৰুত্ব দিয়া হৈছিল প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাত ইয়াৰ পিছত আছে যে নীতি আয়োগ কেতিয়া গঠন কৰাইছিল মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন যে নীতি আয়োগ কেতিয়া গঠন কৰাইছিল 1 জানুৱাৰী 2015 চনত নীতি আয়োগ গঠন কৰা হৈছিল ইয়াৰ পিছত আছে অৰ্থবিজ্ঞান অৰ্থাৎ ইকনমিক্সৰ শব্দটো ইকনমিক্স শব্দটো কোনটো ভাষাৰ পৰা অনা হৈছে গ্ৰীক ভাষাৰ পৰা অনা হৈছে এই অৰ্থনীতি বা ইকনমিক্স এই শব্দটো গ্ৰীক ভাষাৰ পৰা অনা হৈছে কুৱেশ্যন নম্বৰ 31 আছে যে ভাৰতত উৎপাদিত মুঠ চাহৰ অসমত কিমান উৎপাদন কৰা হয় 50% বা 51% বুলি আহিছে 51% বা 50% অপশ্যন চাই আপুনি ভালকৈ উত্তৰ দিব যে ভাৰতত উৎপাদিত মুঠ চাহৰ অসমত কিমান পাৰ্চেণ্টেজ উৎপাদন কৰা হয় 50% বা 51% যেনেকৈ অপশ্যন থাকে আমি আপুনি সেইমতে উত্তৰ দিব ইয়াৰ পিছত আছে যে গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল 1970 চনত মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো এছিয়াৰ প্ৰথমটো চাহ গৱেষণা কেন্দ্ৰ ক'ত অৱস্থিত যোৰহাটত অৱস্থিত নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়ো কুৱেশ্যন নম্বৰ 34 তৃতীয়ক বৃত্তিৰ অন্তৰ্ভুক্তি বুলি কাক কোৱা হয় ব্যৱসায়িক তৃতীয়ক বৃত্তিৰ অন্তৰ্ভুক্তি বোলা হয় মানৱ বিকাশ সূচকত ভাৰতবৰ্ষৰ স্থান কি মানৱ বিকাশ সূচকত 130 নম্বৰ স্থান আছে ভাৰতবৰ্ষৰ কোনে মানৱ বিকাশ ধাৰণাটো আগবঢ়াইছিল ডক্টৰ মহবুব উল হকে মানৱ বিকাশৰ ধাৰণাটো আগবঢ়াইছিল কুৱেশ্যন নম্বৰ 37 আছে যে কোনে ভাৰতৰ দৰিদ্ৰতাৰ সীমাৰেখাক সৰ্বাধিক পৰিমাণে প্ৰভাৱিত কৰে জনমুৰি আয়ে ভাৰতৰ দৰিদ্ৰতাৰ সীমাৰেখাক সৰ্বাধিক পৰিমাণে কি করে প্রভাবিত করে নেক্সট কুয়েশনটা আছে কুয়েশন নম্বর 38 কোনটো পঞ্চবার্ষিক পরিকল্পনার ব্যক্তিগত উন্নতির উপর গুরুত্ব আরোপ করা হয়েছিল তৃতীয় পঞ্চবার্ষিক পরিকল্পনার সময় ইয়ার পিছত আছে যে ভারতের জাতীয় আয় প্রধান উৎস কি সেবা বিভাগ আর নেক্সট লাস্ট কুয়েশন আছে যে রাষ্ট্রীয় গ্রাহক দিবস কোন তারিখে পালন করা হয় মোস্ট ইম্পর্টেন্ট কুয়েশন রাষ্ট্রীয় গ্রাহক দিবস পালন করা হয় 24 ডিসেম্বর তারিখে সো বন্ধু বান্ধবীসকল আজির এই ভিডিওটি ইমানখিনিলে আপনার মই আকৌ রিমাইন্ড করাই দিও যে আমি টার্গেট আসাম পুলিশ নম্বর 2022 নামৰ এটা ইবুক ক্রিয়েট করেছো আর এই ইবুকটোত আমি কমপ্লিটলি 1200+ কোয়ালিটি কুয়েশন আমি আপনাদের প্রোভাইড করেছো আর এই ইবুকটোত আমি বহুত বেশি ইম্পর্টেন্ট প্রশ্নসমূহ আপনাদের প্রোভাইড করেছো সো আপনার যদি প্রয়োজন আপনি লব পারে ডেসক্রিপশনত লিঙ্ক আছে আপনি চেক আউট করব আপনার মই কব বিচাৰিছো যে আপুনি আমাৰ লগত টেলিগ্রাম ইনস্টাগ্রাম আর ফেসবুকত জইন হ'বৰ বাবে একেবাৰে নাপাহৰিব সকলোৰে লিঙ্ক ডেসক্রিপশন আছে আমাৰ ওয়েবসাইটটো ভিজিট কৰিব আপোনাৰে হেল্প হ'ব সো আজিৰ ভিডিওটো ইমানখিনিলে আপোনালোকক তাকো লগ পাম ধন্যবাদ আজিৰ ভিডিওটো ইমানখিনিলে চোৱাৰ বাবে যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি ৰাখিব জয় আই অসম